Namaskar. Newsar batori loi swagatam janai studio majat moi Paldas. Saho kajir batori. Sanskritik tatha khoikhik nagari Jorhat shohorot mukti juddha horijon bondhu Krishnanath Sharmar smriti saron aro gontho onushoni ekhoni sabha onushtito hoi jay. Newsar report. Sanskritik tatha khoikhik nagari Jorhat shohorot mukti juddha horijon bondhu Krishnanath Sharmar smriti saron aro গ্রন্থ উন্মোচনী এখনি সভা অনুষ্ঠিত হৈ যায় উল্লেখযোগ্য যে বদিউজ্জামান বৰবৰা ৰচিত দেশপ্ৰাণ কৃষ্ণনাথ শৰ্মা গ্ৰন্থৰ লগতে উন্মোচন হ'ল সোণালী ধানৰ খেৰ নামে দুখনি তত্ত্বগধুৰ গ্ৰন্থ যোৰহাট জিলা মুক্তিযুদ্ধৰ সন্মিলনৰ উদ্যোগত বিশিষ্ট মুক্তিযোদ্ধা হৰিজন বন্ধু কৃষ্ণনাথ শৰ্মাৰ স্মৃতিচাৰণ আৰু গ্ৰন্থ উন্মোচনী সভাখনি এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত শনিবাৰে যোৰহাট জিলাৰ দেশনেতা কুলধৰ চলিয়া সভাকক্ষত অনুষ্ঠিত হৈ যায় মুক্তিযোদ্ধা কৃষ্ণনাথ শৰ্মাৰ প্ৰতিচ্ছবিৰ সন্মুখত আবাহ হাজৰিকাই বন্তি প্ৰজ্বলন কৰাৰ পিছতেই গুৰু বন্দনাৰে সভাখনি শুভাৰম্ভ কৰে ৰঞ্জিতা শৰ্মা বৰদলৈয়ে মনিন দত্তই আধৰা অনুষ্ঠানটোত গ্ৰন্থ উন্মোচনী কাৰ্যসূচীৰ উদ্দেশ্য ব্যাখ্যা আগবঢ়ায় অৰুণিমা দত্তই বিশিষ্ট সমাজ সংগঠক ডক্টৰ প্ৰমোদ চন্দ্ৰ নেওগে সভাপতিৰ আসন অলংকৃত কৰা সভাখনিত বিশিষ্ট নিবন্ধকাৰ নাট্যকাৰ অখিল চক্ৰৱৰ্তীয়ে অংশগ্ৰহণ কৰি বদিউজ জামান বৰবৰাই ৰচনা কৰা বৰ্ধিত কলবেৰৰ গ্ৰন্থ দেশপ্ৰাণ কৃষ্ণনাথ শৰ্মা উন্মোচন কৰে সুন্দৰতম অনুষ্ঠানটিতেই বিশিষ্ট নাট্যকাৰ শিক্ষাবিদ বদিউজ জামান বৰবৰাৰ পূৰ্ণাংগ নাটক সোণালী ধানৰ খেৰ উন্মোচন কৰে বিশিষ্ট শিক্ষাবিদ ডক্টৰ উমৰ আহমেদে স্মৃতিচাৰণ আৰু গ্ৰন্থ উন্মোচনী অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰি বগৰতী সন্দিকৈ ধীৰেন্দ্ৰ কুমাৰ গগৈ পবিত্ৰ কোঁৱৰ শৰ্মাকে মুখ্য কৰি ভালে কেইগৰাকী গণ্যমান্য ব্যক্তিয়ে হৰিজন বন্ধু কৃষ্ণনাথ শৰ্মাৰ জীৱনৰ বিভিন্ন দিশৰ আলোকপাত কৰে উক্ত অনুষ্ঠানতে পবিত্ৰ কুমাৰ শৰ্মাৰ পৰিয়ালবৰ্গই মহাত্মা গান্ধী সম্বলিত এখনি বহু বছৰীয়া ফটো অংকন যোৰহাটৰ মুক্তিযুদ্ধৰ ভৱনলৈ আনুষ্ঠানিকভাৱে আগবঢ়ায় স্মৃতি আৰু তেখেতে উন্মোচন ত্যাগ কৰিবলৈ মাতিছিলে আৰু তেখেতৰ গ্ৰন্থখনত সাৱলিকভাৱে কৃষ্ণ শৰ্মাৰ স্বাধীনতা সংগ্ৰামৰ যি বাৰ্তা সেই বাৰ্তা কথা প্ৰকাশ কৰা যি মুক্তিযুদ্ধৰ ভাৱনা সেই গ্ৰন্থখন উন্মোচন কৰি উদযাপন প্ৰয়োজন বন্ধু কীৰ্তনাথ শৰ্মাদেৱ ওপৰত মই এখন কিতাপ লিখিছিলোঁ আৰু লগতে মই এখন নাটক লিখিছিলোঁ সেই অনুষ্ঠানৰ আৰম্ভণি আজি প্ৰায় 50 বছৰৰ পিছত পুনৰ এই মুক্তিধান ভৱনত কৃষ্ণ শৰ্মাদেৱৰ কৃষ্ণ অনুষ্ঠান অনুষ্ঠিত হৈছে এয়া মই গৌৰৱ কৰিছোঁ মোৰ কিতাপ কি হৈছে মই জানো কিন্তু মই সকলোৱে আশীৰ্বাদ দিছোঁ আৰু বিশেষকৈ অখিল চক্ৰৱৰ্তী ছাৰ কুম্ভ ছাৰ আৰু নবীন হৰিকা ছাৰ আদি কৰি কেইবাজনো বিশিষ্ট ব্যক্তি আছে তেওঁলোকৰ যথেষ্ট আদৰ্শৱান ব্যক্তি মই তেওঁলোকৰ আদৰ্শলৈ আকৌ আশীৰ্বাদ লৈ মই আগবাঢ়ি যাম বুলি ভাবিছোঁ আৰু লগতে কেৱল ভগানাংকে ইয়াত উপস্থিত হ'ল গ্ৰন্থখনেই নহয় অনুষ্ঠানটো ভাল থাকিলে অন্তৰ কৃষ্ণনাথ শৰ্মাদেৱক স্মৃতিচাৰণ কৰিবলৈ আগবাঢ়ি আহিল তাকে মই সংক্ষেপে ধন্যবাদ জনাইছোঁ শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট নিউজ নাও